হেল্ল' ষ্টুডেণ্টছ আজি এটা নতুন ভিডিঅ'ত আমি লগ হৈছোঁ আজিৰ ভিডিঅ'টো একচুৱেলি আমি ডিছকাশ্যন কৰিম যে জ্ঞান পাণ্ডা কি হয় জ্ঞান পাণ্ডাত কি কি সুবিধা আছে জ্ঞান পাণ্ডাটো কেনেদৰে আমি চলাব লাগিব কেনেকৈ আমি পে'মেণ্ট কৰিব লাগে সেইখিনি বস্তু চাম আৰু সেইখিনি বস্তু আমি বুজিম আৰু যি যি আছে সকলোখিনি বুজিহে যাম আজি ইয়াৰ পৰা চ' জ্ঞান পাণ্ডা হ'ল এটা অনলাইন লাৰ্ণিং প্লেটফৰ্ম মানে চোৱা অনলাইন লাৰ্ণিং প্লেটফৰ্ম মানে হ'ল যে তোমালোকে এতিয়া ধৰি লোৱা কিছুমানে এতিয়া বহুত ষ্টুডেণ্টে কি কৰে যে নিজৰ ক্লাছলৈ যায় বা টিউচনলৈ যায় ছাৰ বা বাইদেউৰ ওচৰত গৈ ক্লাছ কৰেগৈ মানে ওচৰলৈ গৈ ক্লাছ কৰে কিন্তু অনলাইন প্লেটফৰ্মটো এনেকুৱা হয় য'ত তোমালোকে মানে ঘ যিকোনো জেগাত তুমি বহি লৈ পেলাই এজন ছাৰৰ ওচৰত ক্লাছ কৰিব পাৰা আৰু অনলাইনত মোবাইলতে ক্লাছ কৰিব পাৰা য'ত তোমালোক এটা জেগাত থাকিবা আৰু ছাৰ বেলেগ এটা জেগাত থাকিব আৰু তোমালোকে ছাৰৰ লগত ডিছকাশ্যন কৰিব পাৰা ছাৰৰ লগত ছাৰৰ পৰা ডাইৰেক্ট ভিডিঅ' চাই পেলাই বস্তুবিলাক বুজিব পাৰা আৰু তেনেকৈ একচুৱেলি অনলাইন প্লেটফৰ্মত বুজা হয় বা পঢ়োৱাটো হয় পঢ়োৱা পদ্ধতিটো তেনেকুৱা অনলাইন প্লেটফৰ্মত আৰু বহুতে কয় ধৰি লোৱা অনলাইন এতিয়া অনলাইন প্লেটফৰ্মত তোমালোকে বহুত আমাক পেৰেণ্টছে বা মাক দেউতাকে আমাক ষ্টুডেণ্টৰ সোধে যে টিচাৰজন আমাৰ ক'ত থাকে বা টিচাৰজনৰ মানে টিচাৰজনৰ আমাৰ ওচৰত থকা হ'লে ভাল আছিলে তেনেকুৱা ধৰণৰ কথা কিছুমান প্ৰশ্ন উদয় হয় মানুহৰ মনত বা টিচাৰজন আমি লগ পামনে নাই চ' অনলাইন প্লেটফৰ্মটো এনেকুৱা বস্তু য'ত তোমালোকে টিচাৰক সন্মুখত লগ নাপাব পাৰা কিন্তু টিচাৰজন সদায় তোমালোকৰ লগত আছে আৰু টিচাৰজন ক'ত আছে সেইটো বস্তু ইম্পৰ্টেণ্ট নহয় অনলাইন প্লেটফৰ্মত কাৰণ কেলৈ অনলাইন প্লেটফৰ্মটো এনেকুৱা বস্তু য'ত তোমাৰ ষ্টুডেণ্ট থাকিব এটা জেগাত ধৰি লোৱা অসমৰ অসমৰ ধৰি লোৱা তোমাৰ টিচাৰজন আছে ধৰি লৈছোঁ টিচাৰজন আছে বৰপেটা ডিষ্ট্ৰিক্টত আৰু ষ্টুডেণ্টজন আছে যোৰহাট ডিষ্ট্ৰিক্টত মানে ইমান দূৰত থকাৰ পিছৰো সেই টিচাৰজনৰ ওচৰত ষ্টুডেণ্টজনে ক্লাছ কৰিব পাৰে কেনেকৈ কাৰণ অনলাইন প্লেটফৰ্মত ষ্টুডেণ্ট টিচাৰজনে নিজৰ ভিডিঅ' দি থ'ব সেই ভিডিঅ' ষ্টুডেণ্টজনে চাব বুজিব বুজি পেলাই কিবা যদি বুজি নোপোৱা আছে সেইবিলাক অনলাইন প্লেটফৰ্মটোতে নিজৰ বু বুজি নোপোৱাখিনি ক্লিয়াৰ কৰিব টিচাৰজনৰ লগত কথা পাতি নিজৰ পঢ়োৱা যিখিনি মানে ডাউট আছে বা যিখিনি বুজি নোপোৱা আছে ক্লিয়াৰ কৰি মেলি গোটেই কনচেপ্টটো ভালকৈ পঢ়ি লৈ কুৱেশ্যন ছলভ কৰিব পাৰিব তোমাৰ এক্সাৰচাইজ এক্সাম্প'ল অনুশীলনী সকলোখিনি কৰিব পাৰিব আৰু তেনেদৰে একচুৱেলি অনলাইন প্লেটফৰ্মত পঢ়োৱা হয় আৰু সেইটোৱে আৰু অনলাইন প্লেটফৰ্ম আৰু অনলাইন প্লেটফৰ্মটো এনেকুৱা বস্তু এই প্লেটফৰ্মটো তোমাৰ ধৰি লোৱা ক্লাছলৈ গৈ পেলাই যেতিয়া তুমি ক্লাছ কৰিবা তাতকৈ পইচাৰ ফালৰ পৰাও যথেষ্ট সস্তা হয় লগতে সময়ো তোমাৰ যথেষ্টখিনি ৰাহি হয় তোমাৰ টিউশ্যন বহুত কিছুমান ষ্টুডেণ্টত কিছুমান ষ্টুডেণ্টৰ কাৰণে এনেকুৱা হয় তেওঁলোকৰ ঘৰৰ ওচৰত ভাল টিচাৰ বা ভাল শিক্ষক পোৱা নাযায় তেতিয়া তেওঁলোকে বহুত দূৰৰ দূৰলৈ যাবলগীয়া হয় তাৰ কাৰণে তেওঁলোকৰ বহুত কষ্টও হয় লগতে তেওঁলোকৰ যথেষ্টখিনি সময় অপব্যয়ী হয় কাৰণ ইমান দূৰ যাবলগীয়া হয় আহিবলগীয়া হয় বা বহুতখিনি প্ৰব্লেম আহি যায় বা কেতিয়াবা ধৰি লোৱা বহুত দূৰ হ'লে কিছুমান প্ৰব্লেমৰ কাৰণে কেতিয়াবা যাবলৈ দিগদাৰো হ'ব পাৰে কিন্তু অনলাইন প্লেটফৰ্মত তেনেকুৱা ধৰণৰ কোনো প্ৰব্লেমেই নাহে টিচাৰজন থাকে ছাপ'জ বৰপেটাত ষ্টুডেণ্ট আছে যেনেকৈ মই ক'লোঁ যোৰহাটত জানিবা যেনিবা ইমান ডিষ্টেঞ্চ দূৰ হোৱাৰ পিছতো পঢ়িব পাৰে কাৰণ কেলৈ কাৰণ হ'ল সেই অনলাইন প্লেটফৰ্মত ছাৰে ভিডিঅ' দিব ভিডিঅ'ত তোমালোকে চাই পেলাই ভিডিঅ'ৰ পৰা বুজিবা সেই ভিডিঅ'ৰ পৰা বুজি পেলাই তোমালোকে নিজৰ পঢ়োৱাখিনি কনচেপ্টখিনি ক্লিয়াৰ কৰিবা আৰু কনচেপ্টখিনি ক্লিয়াৰ কৰি লোৱাৰ পিছত তোমালোকৰ যি যি বস্তু থাকিব সেইখিনি তোমালোকে পঢ়ি মেলি নিজৰ গোটেই বিষয়টোৰ ওপৰত নিজৰ আয়ত্ব আনিব পাৰা সেইটোৱে সুবিধা অনলাইন প্লেটফৰ্মত আৰু অনলাইন প্লেটফৰ্মত তোমাৰ সময় বচায় অনলাইন প্লেটফৰ্মে তোমাৰ কষ্ট বচায় অনলাইন প্লেটফৰ্মে তোমাৰ খৰচ বচায় অনলাইন প্লেটফৰ্মত একচুৱেলি সুবিধা যথেষ্ট বেছি আৰু অনলাইন প্লেটফৰ্মত পঢ়িলে আচলতে কি কি সুবিধা হয় সেই ভি তাৰ ওপৰত আমি এটা ভালকৈ ডিছকাশ্যন অলৰেডি কৰিলোঁ তাৰ এটা ভিডিঅ' আছে জ্ঞান পাণ্ডাৰ ইউটিউব চেনেলত তোমালোকে সেইটোক গৈ পেলাই চোৱা আৰু ভিডিঅ'টো কেনেকুৱা পালা তাত তোমালোকে অনলাইন তোমালোকে তাত কমেণ্টটো কৰা আমাক জানিবলৈ দিয়া তোমালোকে যেনেকুৱা ধৰণে বিচাৰা তেনেকুৱা ধৰণৰ তোমালোকৰ যদি কিবা আমাৰ কাৰণে ছাজেশ্যন আছে বা আমাৰ কাৰণে কিবা যদি উপদেশ দিবলগীয়া আছে তোমালোকে তাত কমেণ্ট ছেকশ্যনত তোমালোকে লিখিব পাৰা আমি সেইখিনিত ধ্যান দিম আৰু চেষ্টা কৰিম আৰু তোমালোকৰ কাৰণে যাতে কেনেদৰে ভালকৈ পঢ়ুৱাব পাৰোঁ সেইখিনি আৰু যাতে তোমালোকৰ পঢ়োৱা পদ্ধতিটো আমি যাতে আৰু ভাল কৰি নিব পাৰোঁ সময়ে সময়ে তাকে আমাৰ সদায় চেষ্টা থাকে আজি আমি জ্ঞান পাণ্ডা এপটো কি আচলতে সেইটো বুজোৱা হাঁ চোৱা জ্ঞান পাণ্ডা এপটো যেতিয়া তোমালোকে প্ৰথম অ'পেন কৰিবা ন যোনটো তোমালোকৰ মোবাইলত যেনেকৈ তোমালোকে ধৰি লোৱা হোৱাটছআপটো থাকে হোৱাটছআপটো অ'পেন কৰিলে তোমালোকৰ প্ৰথম স্ক্ৰীণখন যেনেকৈ ওলায় তেনেকৈ জ্ঞান পাণ্ডা এপৰ যোনটো আইকন আছে সেই এপটোত তোমালোকে প্ৰথম যেতিয়া ক্লিক কৰিবা প্ৰথম এইখন পিকচাৰ ওলাব তোমালোকৰ এইখন পিকচাৰ ওলাব ঠিক আছে এতিয়া চোৱা তাত তোমালোকে ধৰি লোৱা কি কি দিয়া আছে এক মিনিট তাত তোমালোকৰ দিয়া আছে চোৱা এতিয়া জ্ঞান পাণ্ডাত চ' জ্ঞান পাণ্ডাৰ স্কলাৰশ্বিপ টেষ্ট স্কলাৰশ্বিপ টেষ্ট এটা হ'ব সেইটো কামিং চোন এতিয়া নহয় যেতিয়া তোমালোকৰ হ'ব এক্সামটো হ'ব তেতিয়া তোমালোকৰ সেইখিনি সম মানে আমি সময়ত তোমালোকক জনাই দিম যে এক্সামটো আমাৰ স্কলাৰশ্বিপ টেষ্ট এটা পাতিছোঁ ষ্টুডেণ্টৰ কাৰণে সেই ষ্টুডেণ্টে সেই স্কলাৰশ্বিপ টেষ্টটো দিব পাৰিব আৰু সেই স্কলাৰশ্বিপ টেষ্টটোৰ পৰা আমাৰ প্ৰাইজ মানি আছে ট'টেল প্ৰাইজ মানি আমাৰ পঞ্চাছ হাজাৰ টকা আমাৰ প্ৰাইজ মানি আমি ৰাখিছোঁ ষ্টুডেণ্টৰ কাৰণে যথেষ্ট ডাঙৰ এমাউণ্ট হয় ষ্টুডেণ্টৰ কাৰণে আমি পঞ্চাছ হাজাৰ টকা ৰাখিছোঁ যাতে ষ্টুডেণ্টে আৰু ভালকৈ পঢ়িবলৈ উৎসাহ পায় আৰু ভাল ৰিজাল্ট কৰিবলৈ উৎসাহ পায় সেইখিনিৰ কাৰণে আমি এইটো আমাৰ ফালৰ পৰা এটা প্ৰচেষ্টা আৰু চোৱা তোমালোকে জ্ঞান পান্দা এবাৰ যেতিয়া প্ৰথম অ'পেন কৰিবা অ'পেন কৰোঁতে চোৱা তোমালোকে এনেকুৱা ছাবজেক্টবিলাক আহিব এইটো মেটছৰ মেথছৰ ছাবজেক্ট ক্লাছ টেনৰ কাৰণে ইংলিছ তোমাৰ আহিব ইংলিছৰ পিছত ইংলিছ গ্ৰামাৰ আছে ছাইন্স আছে তোমাৰ ধৰ তেনেকৈ এনেকৈ গোটেই ছাবজেক্ট চেপ্তাৰখিনি ছাবজেক্টখিনি ওলাই যাব এতিয়া তোমালোকে কি কৰিবা ছাপ'জ তোমালোকে ধৰি লোৱা আজি বোলে মেথছ পঢ়িম বুলি ভাবিছা এতিয়া তুমি মেথছৰ ইয়াত ধৰি লোৱা যোনটো আইকন আছে ইয়াত তোমালোকে ক্লিক কৰিলা ইয়াত ক্লিক কৰাৰ লগে লগে তোমালোকে ইয়াত ক্লিক কৰাৰ লগে লগে তোমালোকে এনেদৰে তোমালোকৰ পেজ এখন ওলাই আহিব এনেকৈ যেতিয়া পেজখন ওলাব ইয়াত ধৰি লোৱা তোমালোকৰ যোনখিনি চাবজেক্ট আছে চেপ্তাৰ আছে ছাবজেক্টটোৰ ভিতৰত মেথছৰ ভিতৰত ধৰি লোৱা ইউ ক্লিডৰ বিভাজন প্ৰমিয়িকা প পাতিগণিতৰ মৌলিক উপপাদ্য এনেকৈ ধৰণে তোমালোকৰ অপৰিমীয়া সংখ্যা কি অপৰিমা সংখ্যাৰ দশমিক বিস্তৃতি কি এই সকলোবিলাক টপিক তোমালোকৰ বহু পদ চক সকলোখিনি বস্তু সকলোখিনি টপিক কিতাপত যিখিনি আছে গোটেই টপিকখিনি তোমালোকক কমপ্লিটলি ক্লিয়াৰলি কনচেপ্টখিনি বুজোৱা আছে এক্সাম্পল কৰোৱা আছে আৰু কিতাপত থকা প্ৰত্যেকটো অনুশীলনী প্ৰত্যেকটো কুৱেশ্যন কৰোৱা আছে এটাও বাহিৰৰ এটাও কুৱেশ্যন আমি বাদ নিদিয়াকৈ আমি কৰাই থৈছোঁ আৰু মেট্ৰিকৰো তোমালোকৰ যেনে মানে যি কুৱেশ্যন আহে আমাৰ ভিতৰৰ পৰাই আহে হাণ্ড্ৰেড পাৰ্চেণ্ট কমন আহিছে মেটছত এইবাৰ গতিকে তোমালোকে বেলেগ ক'তো নগৈ যদি ইয়াতে গোটেইখিনি ইয়াৰ পৰা আৰম্ভণি বাৰ শেষ হ'লে বোলে মেথছত পঢ়ি গ'লা অকল মেটছ নহয় মই যোনখিনি দেখুৱালোঁ তোমাক ছাইন্স ইংলিছ ইংলিছ গ্ৰামাৰ মেথছ গোটেইখিনিয়ে আমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট কমন আহিছে ইংলিছত নাইণ্টি নাইন পাৰ্চেণ্ট কমন আহিছে সেইখিনি তোমালোকে যদি পঢ়ি যোৱা এনেকৈ পঢ়ি গ'লে তোমালোকৰ কনচেপ্ট ক্লিয়াৰ হ'ব আৰু প্ৰেক্টিছো হ'ল কুৱেশ্যন আৰু কুৱেশ্যন বাহিৰৰ পৰা নাহে সেইখিনিও তোমালোকক আমি অলৰেডি ডিছকাশ্যন কৰিছোৱেই এতিয়া চোৱা ইয়াত তোমালোকে ই এইটো বোলে পঢ়িলা তোমালোকে ইউ ক্লিডৰ বিভাজন প্ৰমিয়িকাটো তোমালোকে পঢ়িবলৈ চেষ্টা কৰিছা পঢ়িবা তেতিয়া তোমালোকে কি কৰিবা সেইটোত তোমালোকে ক্লিক কৰিবা সেইটোত যেতিয়া তোমালোকে ক্লিক কৰিবা ইয়াত ইয়াৰ ভিতৰত ক্লিক কৰিবা সিহঁতে ক্লিক কৰি তোমালোকৰ এনেদৰে এখন পেজ ওলাই যাব সেই পেজখনত তোমালোকে চোৱা ছাৰে এতিয়া বুজাই থৈছে ইউক্লিডৰ বিভাজন প্ৰমিকা মেট্ৰিকৰ টু থাউজেণ্ড গণিতৰ বিষয়টো কেনেকুৱা অধ্যয়ন কৰিব লাগিব নেক্সট বছৰৰ কাৰণে আমি কেনেকৈ অধ্যয়ন কৰিম মেটছ মেট্ৰিকৰ কাৰণে সেইবিলাকো ছাৰে তোমালোকক গাইড কৰিব অকল পঢ়ুৱাই নহয় কেনেকৈ আমি অধ্যয়ন কৰিব লাগিব সেইবিলাকৰ ওপৰতো তোমালোকক ছাৰে কমপ্লিট নলেজ দি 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 থৈছে তোমালোকৰ ইউক্লিডৰ বিভাজনৰ গসাগু উলিওৱা এই সকলোখিনি এক্সাম্পল দি থোৱা আছে তাৰপিছত তোমালোকে এক্সাৰচাইজ কৰাই থৈছে সকলোখিনি বস্তু মানে কমপ্লিটলি কৰাই থোৱা আছে আৰু ইয়াত তোমালোকে নোটছ বুলি দেখিবা তাত আমাৰ নোটছ দি থোৱা আছে তোমালোকে তাত যদি ক্লিক কৰা ইয়াত যদি ক্লিক কৰা তোমালোকে আমাৰ নোটছ দি থোৱা আছে সেই নোটছখিনি তোমালোকে পাই যাবা নোটছখিনি পাই পেলাই নোটছখিনি পঢ়িব পাৰিলা আৰু তোমালোকৰ যদি কিবা বোলে বস্তু বুজি পোৱা নাই আমি যে কৈছিলোঁ তোমালোকে যদি কিবা বস্তু বুজি নোপোৱা তোমালোকে আমালৈ প্ৰথম লিখি পঠিয়াব পাৰা বা ফটো তুলি পেলাই ডাউটটো নিজৰ বোলে কিতাপ এখনৰ অংক এটা পৰা নাই অংকটো ফটো তুলিলা ফটো তুলি পেলাই অংকটো তোমালোকে ইয়াত আমাক এই ডাউট ছেকশ্যনটো ক্লিক কৰিলে তোমাৰ এখন পেজ ওলাব সেই পেজখনত তোমালোকৰ ফটো আপলোড যেনেকৈ ফেচবুক বা তোমালোকে ইনষ্টাগ্ৰামত তেনেকৈ ফটো আপলোড কৰা তেনেকৈ তোমালোকে এই ডাউট ছেকশ্যনত তোমালোকে ফটো তুলিলা কুৱেশ্যনটোৰ সেই কুৱেশ্যনটোৰ ফটোখন তুলি পেলাই সেই কুৱেশ্যনটো তোমালোকে আপলোড কৰি দিলা আমালৈ আমি কুৱেশ্যনটো চালোঁ তোমালোকক লিখি পেলাই প্ৰথম ৰিপ্লাই পঠিয়ালোঁ যদি লিখি পেলাইও বুজি পোৱা নাই তোমালোকে তোমালোকক ছাৰে কল কৰিব কল কৰি ছাৰে তোমালোকক ফোনত বুজাব চেষ্টা কৰিব তাতো যদি তোমালোকে বুজি পোৱা নাই ছাৰে তোমালোকৰ কাৰণে সকলো ষ্টুডেণ্টৰ কাৰণে মুকলি হোৱাকৈ তোমাৰ ভিডিঅ' বনাই দিব সেই কুৱেশ্যনটোৰ ওপৰতে পাৰ্টিকুলাৰ সেই কুৱেশ্যনটোৰ ওপৰতে ছাৰে ভিডিঅ' বনাই দিব গতিকে তেনেদৰে তোমালোকক কেয়াৰ লোৱা হয় তেনেদৰে তোমালোকৰ লগত মানে আমি চেষ্টা কৰোঁ যে তোমালোকৰ লগত আমি থাকোঁ প্ৰত্যেক মুহূৰ্ততে তোমালোকৰ পঢ়া শুনাত আমি প্ৰত্যেক মুহূৰ্ততে যাতে সহায় কৰি যাব পাৰোঁ আৰু একো যাতে আমাৰ ফালৰ পৰা মানে প্ৰচেছটাত যাতে আমাৰ ফালৰ পৰা কোনো কমি নাথাকে সেইটো আমি চেষ্টা কৰোঁ আৰু তেনেদৰে আমি একচুৱেলি আমাৰ ক'ৰ্চটো ডিজাইনো কৰিছোঁ সেইখিনি তোমালোকে নিশ্চয় বুজি পাইছা ক'ত কি বস্তু আছে এনেদৰে আমাৰ অকল মেথছতে নহয় তোমালোকে ছাইন্স ইংলিছ ইংলিছ গ্ৰামাৰ য'তেই যোৱা প্ৰত্যেকটো বস্তুৱে তেনেকৈ নোটছ পাবা নোটছৰ ভিতৰত তোমালোকৰ ডাউট ছেকশ্যন পাবা তোমালোকে ভিডিঅ'জবিলাক ইয়াত ক্লিক কৰি তোমালোকৰ ভিডিঅ'টো ওলাব তেনেকৈ ভিডিঅ'ছ চলা তো সকলোখিনি বস্তু তোমালোকৰ তেনেকৈ ওলাই যায় আৰু তোমালোকৰ ফ্ৰী ভিডিঅ'জ দি থোৱা আছে যথেষ্টখিনি সেই ফ্ৰী ভিডিঅ'জখিনি তোমালোকে চাই পেলাই ছাৰে কেনেকৈ পঢ়ুৱাইছে ছাৰৰ পঢ়োৱা পদ্ধতিটো তোমালোকৰ পঢ়াৰ পদ্ধতিৰ লগত মিলিছেনে নাই তোমালোকে ছাৰে পঢ়োৱালে বুজি পাইছানে নাই সেইটো চবতকৈ ইম্পৰ্টেণ্ট বস্তু হয় তোমালোকৰ তোমালোকে খুব বেছি পঢ়ি আছা বোলে কিন্তু তোমাৰ পঢ়োৱা শিক্ষকজনে তোমাক বোলে ভালদৰে বুজাব পৰা নাই সেই শিক্ষকসকলক মই কোৱা নাই যে শিক্ষকসকলে শিক্ষকসকলৰ কিবা কমি আছে কিন্তু পদ্ধতিটো নিমিলিব পাৰে সেইকাৰণে মই কৈছোঁ যে তেওঁলোকৰ পঢ়োৱা পদ্ধতিৰ লগত তোমাৰ পদ্ধতিটো নিমিলি পেলাই তুমি বোলে ধৰি লোৱা সেইধৰণে বুজিবলৈ বোলে অকণমান সক্ষম হোৱা নাই তোমালোকে সেইকাৰণেই এই ছাৰৰ অনলাইন আমি কিছুমান ফ্ৰী ভিডিঅ'জ দি থোৱা আছে যাতে তোমালোকে ছাৰে যেনেদৰে বুজাই থৈছে তেনেদৰে তোমালোকে বুজি পাইছেনে নাই সেইখিনি তোমালোকে চাই লোৱা বুজি লোৱা আৰু সেই বস্তুবিলাক বুজি মানে সকলোখিনি যেতিয়া বুজিলা গম পালা তাৰপিছত তোমালোকে আমাৰ ক'ৰ্চটোৰ কাৰণে এনৰল কৰিব পাৰা বা আমাৰ ক'ৰ্চটো কিনিব পাৰা ক'ৰ্চটো যেতিয়া তোমালোকে হেৰি কৰিবা তাৰপিছত ধৰি লোৱা ক'ৰ্চটো কেনেকৈ কিনিব লাগিব সেইখিনি আমি পিছত ক'ম আৰু ষ্টুডেণ্টে পঢ়ি পেলাই কেনেকুৱা পাইছে ক'ত লিখা আছে ৰিভিউবিলাক সেইখিনিও আমি দেখুৱাম তাৰ আগতে আমি এটা বস্তু দেখুৱাই ল'ব বিচাৰিছোঁ চোৱা তে তলত তোমালোকে জ্ঞানবাদ এপটো যেতিয়া খুলিবা ন সেই তলত তোমালোকে দেখিছা এইটো হোম হোম পেজটো কোনটো হয় যে তোমালোকৰ প্ৰথম যেতিয়া আৰম্ভণিতে তোমালোকৰ যেতিয়া এইখন আমাৰ হোম পেজ এই হোম পেজটো এনেকুৱা যেতিয়া তোমালোকে এই টেষ্ট আৰু মেটেৰিয়েলটো তোমালোকে দেখিছা নিশ্চয় সেই টেষ্ট আৰু মেটেৰিয়েলটো যেতিয়া তুমি ক্লিক কৰিবা তেতিয়া তোমালোকৰ তেতিয়া তোমালোকৰ এনেকুৱা এখন পে'জ ওলাব ইয়াত তোমাৰ লাইভ টেষ্ট আছে য'ত আমি সময়ে সময়ে পৰীক্ষা পাতি থাকোঁ চাবলৈ যে ষ্টুডেণ্টসকলে ভালদৰে পঢ়িব পাৰিছেনে নাই বা যোনসকলে পঢ়িছে তেওঁলোকৰ কিমানখিনি উন্নতি হৈছে বা তেওঁলোকে কিমানখিনি আয়ত্ব কৰিব পাৰিছে সেই বস্তুখিনি আমি বিশ্লেষণ কৰিবৰ কাৰণে আমি লাইভ টেষ্ট পাতোঁ ষ্টুডেণ্টৰ লগত কুৱেশ্যন ডিছকাছ কৰোঁ বহুত ষ্টুডেণ্টে লাইভ টেষ্ট দিয়াৰ পিছত ধৰি লোৱা কিছুমান সিহঁতি ভাবে যে আমি ভাল মাৰ্কছ পাব লাগিছিলে কিন্তু নাপালোঁ আমাৰ কিছুমান বস্তু ভুল থাকি গ'ল ছাৰহঁতৰ লগত তেওঁলোকে ডিছকাশ্যনো কৰে যে ছাৰ আমি ভাবিছিলোঁ ইমান মাৰ্কছ পাম কিন্তু পাব নোৱাৰিলোঁ একজামটো ভাল কৰিব নোৱাৰিলোঁ কাৰণটো কি কেনেকৈ সেইখিনি বস্তু ভাল কৰিব পৰা যায় সেই গোটেইখিনি বস্তু ছাৰৰ লগত ষ্টুডেণ্টসকলে ডিছকাশ্যন কৰে নিজৰ যিবিলাক প্ৰশ্ন থাকে এক্সামটো কেনেকৈ দিব লাগিব এক্সামত কেনেকৈ বস্তুবিলাক লিখিব লাগে কেনেকৈ লিখাৰ ধৰণ কাৰণ তোমালোকে এটা অংক কৰিব পাৰিলে নহ'ব বা ছাইন্সৰ এটা কুৱেশ্যনৰ আনচাৰ জানিলেও নহ'ব আনচাৰটো কেনেদৰে লিখিব লাগিব তাৰ কিছুমান পদ্ধতি থাকে সেই পদ্ধতিবিলাক কেনেকুৱা হয় সেই বস্তুখিনিও ছাৰে বুজাই দিয়ে সেই গোটেই তোমাৰ লাৰ্ণিং যোনটো গোটেই তোমাৰ যাত্ৰাটো গোটেই জাৰ্ণিটো যোনটো আছে সেই গোটেই তোমালোকৰ খুটিনটি মাৰি যাতে সকলো বস্তু শিকাই দিব পাৰোঁ আৰু তোমালোকে যাতে মেট্ৰিকত বা যিকোনো স্কুলৰ এক্সামত তোমালোকে অকণো দিগদাৰ নপৰাকৈ তোমালোকে যেনেকৈ কুৱেশ্যনটো ছল্ভ কৰি যাব পাৰিবা বা আনচাৰবিলাক লিখি যাব পাৰিবা তেনেদৰে তোমালোকক আমি প্ৰস্তুত কৰাওঁ এক্সামৰ কাৰণে গতিকে সেইটো তোমাৰ লাইভ টেষ্ট থাকিলে এইটো এটা বহুত ডাঙৰ সুবিধা হয় ষ্টুডেণ্টে কিমান আগবাঢ়িছে পঢ়াখিনি তোমালোকে লাইভ টেষ্টত তোমালোকে গম পাই থাকিবা আৰু এটা বস্তু হ'ল চোৱা এইচ এছ এলচিৰ আমাৰ প্ৰিভিয়াছ এটা পেপাৰ থাকিব আৰু ইনফৰমেশ্যন আমি দি থোৱা থাকে যে কি কি আগতাই আহিছে কেনেকুৱা পেপাৰ আহিছে সেই বস্তুবিলাক তোমালোকৰ দি থোৱা থাকে তোমালোকে যেতিয়া তাত ক্লিক কৰিবা তোমালোকে যেতিয়া ইয়াত এইচ এছ এল চি পেপাৰ ইনফৰমেশ্যনত তোমালোকে যেতিয়া ক্লিক কৰিবা তোমালোকে যেতিয়া এইচ এছ এল চি পেপাৰ তোমালোকে যেতিয়া ক্লিক কৰিবা তেতিয়া তোমালোকৰ যেতিয়া তোমালোকে ইয়াত ক্লিক কৰিবা তেতিয়া তোমালোকৰ এনেকুৱা এখন পেজ আহিব এই পেজখনত তোমালোকে ছাইন্সৰ পেপাৰ এইচ এছ এল চি পেপাৰ পালা ইংলিছৰ এইটছএচ এল চি পেপাৰ মেথেমেটিক্সৰ এইটছএচ এল চি আছামিছ ছ'চিয়েল চাইন্স এই গোটেইখিনি পালা তোমালোকে ছেবাই যদি কিবা বোলে ইনফৰ্মেশ্যন দি আছে কিবা নটিফিকেশ্যন দিছেবাই বোলে এক্সাম কেতিয়া হ'ব এক্সামৰ চিলেবাছ কি কি হ'ব একজামৰ ৰুটিন কি কি আছে সকলো ধৰণৰ ছেবাই যিকোনো ধৰণৰ যেতিয়া আমাক আপডেট দিয়ে বা ছেবাই যিকোনো ধৰণৰ আমাক যেতিয়া আমাৰ ন'টিফিকেশ্যন দিয়ে সেই গোটেই ন'টিফিকেশ্যনখিনি আমি তোমালোকক ইয়াত জনাই থাকোঁ ইয়াত ইম্পৰ্টেণ্ট ছেবা নটিফিকেশ্যন বুলি তোমালোকে দেখিছাই নিশ্চয় ইয়াত তেনেদৰে তোমালোকক গোটেই বস্তুখিনি জনাই দিয়া হয়

চোৱা ফাৰ্ষ্ট আমাৰ জ্ঞান পাণ্ডা স্কলাৰশ্বিপ টেষ্ট এটা আমি সেইটো আমাৰ যোৱা বছৰৰ হয় এইটো যোৱা বছৰ পাতিছিলোঁ নৱ মিনিটৰ এক্সাম তোমালোকে ইয়াত ক্লিক কৰি পেলাই ইয়াত ক্লিক কৰি পেলাই পৰীক্ষাটো দিলা আৰু তোমালোকৰ ৰিজাল্ট তোমালোকৰ ইয়াত ভিউ ৰিজাল্ট বুলি আহিব তাত তোমালোকে ক্লিক কৰি নিজৰ ৰিজাল্ট চাব পাৰা বা কোন কোনে ৰেংক পাইছে কাৰ কিমান ৰেংক আমি সকলোখিনি দি দিওঁ আৰু কোনে স্কলাৰশ্বিপ পাইছে কোনে কিমান মাৰ্কছ পাইছে সেই সকলোবিলাক ইনফৰ্মেশ্যন আমাৰ ভিউ ৰিজাল্টত থাকে তোমালোকে ইয়াত ক্লিক কৰি এক্সাম দিলা তেনেকৈ ইয়াত তোমালোকৰ ফাৰ্ষ্ট ইউনিট টেষ্ট দুই নম্বৰ লাইভ ইউনিট টেষ্ট এডভান্স মেটছৰ থাকে ইউনিট টেষ্ট আমাৰ ইন ইংলিছৰ থাকে মেথছ থাকে প্ৰত্যেকটো ছাবজেক্টৰ আমাৰ লাইভ টেষ্ট আমাৰ পতা হয় সেই লাইভ টেষ্টত তোমালোকে ক্লিক কৰি পেলাই তোমালোকে এক্সাম দিব পাৰিবা আৰু ভিউ ৰিজাল্টত তোমালোকে ৰিজাল্ট চাব পাৰ তাৰপিছত তোমালোকে চোৱা ইয়াত যে মই দেখুৱাইছিলোঁ হোম তাৰপিছত তোমালোকে টেষ্ট আৰু মেটেৰিয়েলছ তোমালোকে আছিলে ঠিক তেনেদৰে তোমালোকে ইয়াত চোৱা ষ্ট'ৰ বুলি যেতিয়া দেখিবা এইটো ষ্ট'ৰটোত যেতিয়া তোমালোকে ক্লিক কৰিবা ষ্ট'ৰটো ক্লিক কৰিলে এইখন পেজ ওলাই আহিব তোমাৰ আৰু এইখন পেজত তোমালোকৰ প্লেনছ এণ্ড প্ৰাইচিং মানে কোনটো কোৰ্চৰ কিমান দাম কেনেকুৱা ধৰণৰ কোৰ্চ আছে কিমান ডিউৰেশ্যনৰ কোৰ্চ আছে কিমান দীঘলীয়া কোৰ্চ আছে এবছৰীয়া কোৰ্চ আছে নে এমাহৰ কোৰ্চ আছে বা কোনটো ল'বা তুমি সেই সকলোখিনি বস্তু তোমালোকৰ ইয়াত ইনফৰমেচনটো দিয়া আছে তোমালোকে ইয়াত যেতিয়া ক্লিক কৰিবা ইয়াত ক্লিক কৰিলে তোমালোকৰ এনেকুৱা এখন এইখন পেজ তোমালোকৰ অ'পেন হৈ যাব এতিয়া চোৱা তোমালোকৰ মেথেমেটিক্সৰ এমাহৰ কোৰ্চ এইটো আমাৰ এমহীয়া কোৰ্চো আছে এমহীয়া কোৰ্চ তোমালোকৰ ফ'ৰ হাণ্ড্ৰেড ৰুপিজত তোমালোকক আমাৰ কোৰ্চ দি থোৱা আছে সেইটো তোমালোকে যেতিয়া বাই নাও ইয়াত ক্লিক কৰিলা বা ধৰি লোৱা মেথেমেটিক্সৰ এইটো বাৰ মাহৰ কোৰ্চ হয় মানে এবছৰীয়া কোৰ্চ এবছৰীয়া কোৰ্চটো মাত্ৰ তিনি হাজাৰ টকা চোৱা মাত্ৰ তিনি হাজাৰ টকাত মাত্ৰ তিনি হাজাৰ টকাত তোমালোকক দি থোৱা আছে ইয়াত তোমাৰ ইংলিছৰ তোমাৰ বাৰমহীয়া কোৰ্চ আছে তেনেকৈ ইংলিছৰ তোমাৰ এমহীয়া কৰ্চো আছে ইয়াত অকল মেথছৰ এমাহৰ ওলাই আছে সেইটো নুবুজা যে অকল মেথছৰে এমাহৰ কোৰ্চ আছে তোমালোকৰ ইংলিছ ছাইন্সৰো এমাহৰ কোৰ্চ আছে তোমালোকে এমাহৰ কোৰ্চ আছে বাৰ মাহৰ ক'ৰ্চ আছে নিজৰ সুবিধামতে নিজৰ যিখিনি পঢ়িবলগীয়া আছে তেনেদৰে তোমালোকে নিজৰ কোৰ্চ ল'ব পাৰা জ্ঞা গ্ৰামাৰৰ ক'ৰ্চ আছে গ্ৰামাৰৰ ক'ৰ্চটো আমাৰ ক্লাছ টেন বুলি লিখা আছে কিন্তু গ্ৰামাৰৰ ক'ৰ্চটো মই জনাই দিবলৈ প্ৰায় সুখী হ'ম যে গ্ৰামাৰৰ ক'ৰ্চটো তোমালোকৰ ক্লাছ নাইনৰ ষ্টুডেণ্টো ল'ব পাৰা কাৰণ চোৱা ক্লাছ নাইনৰ গ্ৰামাৰ ক্লাছ টেনৰ গ্ৰামাৰ একেই হয় আৰু একেখিনি গ্ৰামাৰকে নাইনৰ যেনেধৰণৰ আহে তেনেধৰণৰ অলমষ্ট গ্ৰামাৰে তোমালোকৰ টেনতো আহে আৰু এটা সুবিধা কি হয় চোৱা ভাল ভাল ষ্টুডেণ্টলৈকে কি কৰে ক্লাছ নাইনতে ক্লাছ টেনৰ গ্ৰামাৰখিনি ক্লিয়াৰ কৰি থৈ দিয়ে যাতে তেওঁলোকে ক্লাছ টেনত বাকীখিনি ছাবজেক্টত বেছি সময় দি পেলাই নিজৰ প্ৰিপেৰেশ্যনটো আগবঢ়াই নিব পাৰে আৰু সেইকাৰণে আমাৰ লগত এনেকুৱাও বহুত চিৰিয়াছ চিৰিয়াছ বা ভালদৰে পঢ়া ষ্টুডেণ্ট আছে বা টপাৰ ষ্টুডেণ্ট আছে আমাৰ যোনবিলাক একজামত টপ কৰি থাকে বা তেনেকুৱা ধৰণৰ বহুত ষ্টুডেণ্ট আছে আমাৰ আমাৰ ভাল ভাল ষ্টুডেণ্ট কিছুমানৰ লগত আমি কানেকশ্যন আমি ৰাখিছোঁ যোনে আমাৰ ক্লাছ নাইনতে আমাৰ গ্ৰামাৰৰ কোৰ্চটো লৈছে আৰু টেনত আহি পেলাই তেওঁলোকে যথেষ্টখিনি সময় বাচিছে আৰু আমাক তেওঁলোকে নিজেই ফোন কৰি কৈছে যে হয় ছাৰ মই বহুত ভাল কাম কৰিলোঁ ক্লাছ নাইনতে গ্ৰামাৰৰ টেষ্টটো বা ক'ৰ্চটো লৈ পেলাই মই নিজৰ গ্ৰামাৰখিনি ক্লিয়াৰ কৰি ল'লোঁ ক্লাছ টেনত মই জাষ্ট ৰিভাইজ কৰি আছোঁ আৰু মোৰ সময়খিনি যথেষ্ট ৰাহি হৈছে তাৰ কাৰণে গতিকে তোমালোকে যদি চিৰিয়াছ হয় নিজৰ পঢ়াক লৈ পেলাই যদি ভাবা যে মেট্ৰিকত মই এটা ভাল ৰিজাল্ট কৰিব বিচাৰোঁ এতিয়া তোমালোকে এনেধৰণৰ পদ্ধতি তোমালোকে নিজৰ ল'ব পাৰা আৰু ইংলিছ গ্ৰামাৰ কোৰ্চটো এনেকুৱা নহয় যে অকল টেনতে ল'ব পাৰিবা সেইটো নাইনৰ ষ্টুডেণ্টো ল'ব পাৰে সেনেকুৱা আমাৰ প্লেন আছে সেই প্লেনখিনি যেতিয়া তোমালোকে ধৰি লোৱা ইয়াত বাই নাও বুলি যে তোমালোকে বাই নাও যে মানে এতিয়া কিনিব লাগিব সেই বাই নাওত তোমালোকে ক্লিক যেতিয়া কৰি দিবা তেতিয়া তোমালোকৰ এনেকুৱা এখন পে'জ ওলাই আহিব এতিয়া তোমালোকৰ হেৰি জ্ঞান পাণ্ডালত পে'মেণ্ট কৰিব পাৰা তোমালোকে অনলাইন পে'মেণ্ট কৰিব পাৰা অনলাইন পে'মেণ্ট মানে তোমালোকে গম পাইছা তোমালোকৰ গুগল পে' আছে ফোন পে' আছে তেনেকুৱা ধৰণৰ তোমালোকে ইয়াত পে'মেণ্ট যদি অনলাইন পে'মেণ্ট যদি ক'ব বিচাৰা অনলাইন পে'মেণ্টটো যদি ক্লিক কৰি দিয়া অনলাইন পে'মেণ্টটো ক্লিক কৰিলে তোমালোকৰ এনেকুৱা এখন পেজ আহিব তোমাৰ ফোন নম্বৰ আছে তোমাৰ এইটো হেৰি আছে এই সকলোখিনি দিব পাৰা তোমালোকে সেই সকলোখিনি দি পেলাই তোমালোকে ইয়াত পে' যেতিয়া কৰি দিবা পে' কৰিলে তোমালোকৰ এই পইচাটো তোমালোকৰ কৰ্চটো এক্টিভেট হৈ যাব আৰু তোমালোকে আমাৰ যিখিনি ভিডিঅ'জ আছে ভিডিঅ'জখিনি চাব পাৰে তোমালোকে গোটেই ভিডিঅ'জখ কিন্তু তোমালোকৰ কাৰণে অ'পেন হৈ যাব তোমালোকে ভিডিঅ'জ চাব পাৰিবা ন'টছ ল'ব পাৰিবা আৰু তোমালোকৰ কাৰণে ডাউট ছেকশ্যনটো অ'পেন হৈ যাব লগে লগে আৰু এতিয়া দামটো থ্ৰি এনেই থ্ৰী থাউজেণ্ড লিখি থোৱা আছে ইয়াত কিন্তু এতিয়া আমাৰ ডিছকাউণ্টছ ডিছকাউণ্ট পিৰিয়ড চলি আছে তোমালোকে যদি আমাৰ জ্ঞান পাণ্ডাক জ্ঞান পাণ্ডাৰ এটা অফিচিয়েল নাম্বাৰ আছে তোমালোকৰ নাম্বাৰটো মই দি দিম সেই নাম্বাৰটো তোমালোকে যেতিয়া কল কৰিবা সেই নাম্বাৰটোত যদি তোমালোকে কল কৰা তেতিয়াহ'লে তোমালোকক আমি এটা স্পেচিয়েল ডিছকাউণ্ট সময়ত তোমালোকৰ কাৰণে আগবঢ়াব পাৰোঁ তোমালোকৰ কাৰণে আছে তোমালোকে যদি আমাক কল কৰা বা আমাক জানিবলৈ বিচাৰিছোঁ আমাৰ কৰ্চ কৰ্চ এটা ল'ব বিচাৰিছোঁ তো তোমালোকৰ কাৰণে আমি সেই ডিছকাউণ্টটো তোমালোকক দি মানে তোমালোকৰ কাৰণে মানে আমি দি দিম তো আমাৰ তেনেকুৱা আছে চিষ্টেমটো আৰু তোমালোকৰ বাকী তোমালোকে অকল অনলাইনে নহয় অফলাইনো পে' কৰিব পাৰা বেংকত গৈ পেলাই আমাৰ ইয়াত তোমালোকে যদি পে' অফলাইন বুলি মাৰা আমাৰ বেংকৰ ডিটেইলছ আহি যাব বেংকৰ ডিটেইলছখিনি তোমালোকে বেংকত গৈ বেংকত গৈ পেলাই তোমালোকে পে'মেণ্ট কৰিব পাৰিবা তেতিয়া তোমালোকৰ সেইখিনিও যদি কৰিব পাৰা তেনেকৈও তোমালোকে পে'মেণ্ট কৰিব পাৰা নহ'লে তোমালোকৰ ইউ পি আই যোনখিনি আছে ধৰি লোৱা গুগল পে' ফোনপে' এইখিনি পে'মেণ্ট কৰিব পাৰা তেনেকৈ তোমালোকে পে'মেণ্ট কৰিব পাৰা মই এইখিনি এটা মোৰ ভুল এটা হ'ল তোমালোকক ছৰি মই তাৰ কাৰণে চোৱা পে' অনলাইন বুলি যেতিয়া আমি কৈছোঁ পে' অনলাইন মানে ফোনপে' গুগল পে' কথা আচলতে মই কৈছিলোঁ ফোনপে' গুগল পে' নহয় পে' অনলাইন মানে হ'ল তোমালোকৰ যোনটো এ টি এম কাৰ্ড আছে ক্ৰেডিট কাৰ্ড আছে তোমালোকে সেই ক্ৰেডিট কাৰ্ড দি তোমালোকে হেৰি ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ড দি ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ড দি তোমালোকে হেৰি কৰিব পাৰা বা নেট বেংকিং যদিও আছে তোমালোকৰ নেট বেংকিং তোমালোকে পে'মেণ্ট কৰিব পাৰা আৰু ইউ পি আই পে'মেণ্ট মানে হ'ল যে তোমালোকে নিজৰ ফোনপে' গুগল পে' পে' টি এম এ দি তোমালোকে পে'মেণ্ট কৰিব পাৰা তেতিয়া তোমালোকৰ পে'মেণ্টটো ছাকচেছফুল হৈ যাব আৰু তেনেদৰে তোমালোকে নিজৰ হেৰিখিনি পে'মেণ্টখিনি কৰিব পাৰা আৰু মই কৈছিলোঁ তোমালোকৰ ৰিভিউখিনি দেখুৱাম বুলি আমাৰ চোৱা তোমালোকে চাব পাৰা কৰ্চ এটা লোৱাৰ আগতে সকলো বস্তুখিনি চালি যাই চোৱাটো যথেষ্ট ইম্পৰ্টেণ্ট হয় আমাৰ এপটোৰ আমাৰ এপটো তোমালোকে যেতিয়া তললৈ স্ক্ৰল কৰি যাবা তললৈ হেৰি কৰিবা তেতিয়া তলত চোৱা তোমালোকৰ তলত তোমালোকৰ আমাৰ এক্সপাৰ্ট আমাৰ এক্সপাৰ্ট শিক্ষক শিক্ষয়িত্ৰী আছে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে আমাৰ যথেষ্টখিনি এক্সপাৰ্টে এডভাইচ আমাৰ ভিউ দি থৈছে নিজৰ ৰিভিউ দি থৈছে যে কেনেকুৱা পাইছে তেওঁলোকে কোৰ্চটো তেওঁলোকে মানে শিক্ষক হিচাপে তেওঁলোকে ক'ৰ্চটো কেনেকুৱা পাইছে কোৰ্চটো মানে ষ্টুডেণ্টৰ কাৰণে উপযোগী হয়নে নহয় তাৰ ওপৰত তেওঁলোকে ৰিভিউ দিয়া আছে আৰু তোমালোকৰ কাৰণে ইয়াত ষ্টুডেণ্টছ ৰিভিউ বুলি এটা বস্তু আছে য'ত তোমালোকৰ যিখিনি ষ্টুডেণ্টে তোমালোকৰ ৰিভিউ দি থৈছে আমাক আমাৰ হাণ্ড্ৰেডৰ ওপৰত এশ ওৱান টুৱেণ্টি ফাইভৰ ওপৰত আমাৰ ৰিভিউ আমাৰ ইয়াত দি থোৱা আছে এপটোত দি থোৱা আছে তোমালোকে গুগল প্লে' ষ্ট'ৰটো চাব পাৰা ইয়াতো আমাৰ দি থোৱা আছে সেই ৰিভিউখিনি পঢ়ি ল'বা যাতে ক'ৰ্চ লোৱা ৰিভিউ ৰিভিউখিনি পঢ়ি ল'বা যে ষ্টুডেণ্টে কেনেকুৱা পাইছে ষ্টুডেণ্টে ভাল পাইছেনে নাই বস্তুখিনি পঢ়ি পেলাই ক'ত ক'ত ষ্টুডেণ্টে ভাল পাইছে যে এনে এনেকুৱা বস্তু আমি আগতে পঢ়োৱা নাছিলোঁ কিন্তু জ্ঞান পাণ্ডাৰ ছাৰে তেনেকৈ আমাৰ অতি সহজভাৱে আমাক বুজাই দিছে যথেষ্টখিনি আমাক তেনেকুৱা ৰিভিউ পাওঁ আমি গতিকে তোমালোকে সেই গোটেই ৰিভিউখিনি পঢ়ি পেলাই যাতে এটা ভাল ডিচিশ্যন ল'ব পাৰা তাৰ কাৰণে আমি এই সুবিধাখিনি ৰাখিছোঁ আৰু লগতে তোমালোকক যে আমি কৈছোঁ তোমালোকে আমাক কণ্টেক্ট কৰিব পাৰা যে ছাৰ কিবা ডিছকাউণ্ট আছে যদি আমাক ডিছকাউণ্টখিনি এতিয়া মানে দিব আমাক ডিছকাউণ্ট দৰকাৰ হৈছিলে আমাক ডিছকাউণ্ট যদি দিব পাৰে এতিয়া আমি কৈছোঁৱেই অলৰেডি এতিয়া থ্ৰী থাউজেণ্ড আমাৰ দাম লিখাই থোৱা আছে কিন্তু থ্ৰী থাউজেণ্ড দামটো তোমালোকৰ আমি ডিছকাউণ্ট দি পেলাই তোমালোকৰ দামটো অলপ কম হ'ব গতিকে সেইটো তোমালোকে কণ্টেক্ট কৰি আমাক ক'বা আৰু কণ্টেক্ট নাম্বাৰটো তোমালোকৰ এইটো কণ্টেক্ট নাম্বাৰটো হ'ল তোমালোকৰ ছিক্স ট্ৰিপল জিৰ' ছেভেন ছৰি ফ'ৰ ছেভেন ফ'ৰ ফাইভ নাইন টু ঠিক আছে ইয়াত তোমালোকে ভিডিঅ' আমাৰ ইয়াত দি থোৱা আছে এপটোত এপটো তোমালোকে অ'পেন কৰিলে তাতো আমাৰ তোমালোকে লগে লগে পাবা হোৱাটছআপো কৰিব পাৰা সেইটো নাম্বাৰত বা আমাক কণ্টেক্টটো কৰিব পাৰা ছেভেন ট্ৰিপল জিৰ' ছেভেন ফ'ৰ ছেভেন ছৰি ছিক্স ট্ৰিপল জিৰ' ছেভেন ফ'ৰ ছেভেন ফাইভ নাইন টু ত' সেইটো নম্বৰত তোমালোকে আমাক কণ্টেক্ট কৰিব পাৰা আৰু জ্ঞান পান্দাৰ কথা যদি আৰু কিবা জানিবলগীয়া আছে তোমালোকে আমাক তেতিয়া তাত সুধিব পাৰা আমি তোমালোকক আৰু বিস্তাৰকৈ তাত বুজাই দিম সকলোখিনি বস্তু তোমালোকৰ কিবা যদি ডাউট আছে কিবা আছে আমি তোমালোকক সেইখিনি গোটেইখিনি বুজাই ক্লিয়াৰ কৰাই দিম আৰু আশা কৰোঁ তোমালোকে ভিডিঅ'টোত চাই গোটেইখিনি বস্তুখিনি বুজি পালা জ্ঞান পান্দা কেনেদৰে চোৱা হয় বা জ্ঞান পান্ধাৰ কি কি সুবিধা আছে আৰু সেইখিনি জনাবলৈ পাই তোমালোকৰ যথেষ্টখিনি সুখী হৈছোঁ আমি আৰু আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম আজিৰ কাৰণে ইয়াতে ৰাখিছোঁ থেংক ইউ